মায়ং আৰক্ষী থানাৰ অন্তৰ্গত গাগলমাৰী কছাৰী গাঁৱত দেওবাৰে সংঘটিত হয় এক শোকাবহ দুৰ্ঘটনা। হঠাৎ দেৱ শিশুটি অন্তৰ্ধান হৈ পৰাত হোৱাদোৱা লাগে পৰিয়ালটোৰ মাজত। পৰৱৰ্তী সময়ত ঘৰৰ পাছপিনে পথাৰৰ পানীৰ পৰা উদ্ধাৰ হয় শিশুটিৰ মৃতদেহ। ঘটনাস্থলীত মায়ং আৰক্ষী উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয়। 8 বছৰীয়া দেৱ শিশুটোৰ মৃত্যুত সমগ্ৰ অঞ্চলতে এতিয়া শোকৰ ছাঁ পৰিছে। ছোৱালীজনী মই আহি পোৱাত দেখিছোঁ যে পানীত পৰি মৰিছে। পানী 12:22 পাইছোঁ মই, গতিকে বয়স 8 বছৰ। লাহৰীঘাটৰ পৰা আব্দুল ৰফিক আনচাৰী, ৰিপৰ্ট নিউজ, নেষ্ট।